ছাত্রছাত্রীসকল এয়া শঙ্করদেৱ বিদ্যা নিকেতনৰ ক্লাছ এইটৰ চেপ্টাৰ নাইন ডিৰ তিনি নম্বৰৰ চাৰিটো চাবা এক্স টু দি পাৱাৰ ছিক্স প্লাছ টু এক্স কিউব ৱাই কিউব প্লাছ ৱাই টু দি পাৱাৰ ছিক্স পূৰ্ণবৰ্গত প্ৰকাশ কৰা আৰু পূৰ্ণবৰ্গত প্ৰকাশ কৰা আৰু বৰ্গমূল নিৰ্ণয় কৰা ঠিক আছে চলিউশ্যন লিখিলোঁ চলিউশ্যন লিখি লৈ পেলাই আমি এতিয়া পিছৰ পৰ্যায়খিনি অংকখিনি কৰি যাম পিছৰ পৰ্যায়খিনি কৰি লওঁ ইয়াতে দিয়া আছে এক্স টু দি পাৱাৰ ছিক্স প্লাছ টু এক্স কিউব প্লাছ ৱাই কিউব প্লাছ ৱাই টু দি পাৱাৰ ছিক্স আগৰ অংকবিলাকত আমি চিধা স্কুৱেৰ স্কুৱেৰ কৰি দিছিলোঁ ইয়াতে স্কুৱেৰ বুলি দিয়া নাই এতিয়া ছিক্স দিয়া আছে চাব লাগিব ছিক্সটো আমি আৰু যদি ইয়াতে যিহেতু টু আছে তাৰমানে এ প্লাছ বি হ'ল স্কুৱেৰ ফুটত কৈছে ন ইয়াৰ পৰা আমি টু আঁতৰ কৰিব লাগিব এই ছিক্সটো আমি উৎপাদক উলিয়াই লওঁ ছিক্সটো উৎপাদক যদি উলিয়াওঁ তিনি দুগুণ ছয় হয়নে যদি এক্স স্কুৱেৰ কৰোঁ তেতিয়া তাৰ ঘাত থ্ৰী হ'ব ঘাত হ'ব থ্ৰী এক্সৰ ঘাত থ্ৰী তাৰ ওপৰত ঘাত দুই হ'ল স্কুৱেৰলৈ যাব লাগে প্লাছ শেষৰটো প্লাছ ৱাই কিউব হ'ল স্কুৱেৰ ৱাই কিউব হ'ল স্কুৱেৰ মূল প্ৰশ্নটোত স্কুৱেৰ হ'ব লাগে গতিকে মূল প্ৰশ্নটোত স্কুৱেৰ দিলোঁ আৰু ভিতৰত তিনিটো সোমোৱাই দিলোঁ থ্ৰীটো সোমোৱাই দিলোঁ কাৰণ এক্সৰ ঘাত থ্ৰী তাৰ ঘাত টু গতিকে এ স্কুৱেৰ বুলি বুজালে আৰু এইটো বি স্কুৱেৰ বুজালে মাজত টু এ বি টুৰ লগত এক্স কিউব আৰু এইফালে ৱাই কিউব পূৰণ হৈ গ'ল হ'লনে এই বস্তুটোৱে এইটো মিলি গ'লনে গ'লনে এইটোৱে ইয়াৰ লগত মিলি গ'ল হয়নে গতিকে আমাৰ চিন্তা নকৰে আমাৰ অংকটো শুদ্ধ হৈছে এই পিছৰ পৰ্যায়ত কৰিম এতিয়া এক্স কিউব হ'ল স্কুৱেৰ যিহেতু গোটেইটো প্লাছত আছে গতিকে প্লাছ পাতিম প্লাছ ৱাই কিউব হ'ল স্কুৱেৰ হয়নে গোটেইটো যদি প্লাছ চিন হয় তেনেহ'লে এই মূল অংকটো তাতো প্লাছেই লাগিব এতিয়া পূৰ্ণবৰ্গত প্ৰকাশ পাব এক্স কিউব প্লাছ ৱাই কিউব হ'ল স্কুৱেৰ কমন হ'ল তাৰমানে স্কুৱেৰটো কমন হ'ল হ'লনে স্কুৱেৰ স্কুৱেৰ আছে মানে দুই দুই আছে সেই দুইটো কমন ল'লোঁ দুইটো কমন ল'লে দুটা একেলগে এই দুটা বাকী এই দুটা ভিতৰত সোমাই গ'ল আৰু দুইটো বাহিৰত আহি গ'ল হ'ল পূৰ্ণবৰ্গত প্ৰকাশ পালে এটাকে নিৰ্ণয় বৰ্গমূল এটাকে নিৰ্ণেয় বৰ্গমূল নিৰ্ণেয় বৰ্গমূল সমান প্লাছ মাইনাছ উইদিন ব্ৰেকেট এক্স কিউব প্লাছ ৱাই কিউব ইয়াৰ স্কুৱেৰটো ইয়াৰে স্কুৱেৰটো উঠাই দিলে ভিতৰৰ বস্তুটো পাতি দিলেই হৈ গ'ল ভিতৰৰ সংখ্যাখিনি পাতি দিলে সি নিৰ্ণয় বৰ্গমূলত প্ৰকাশ পাই গ'ল হৈ গ'ল আমি তিনি নম্বৰ চাৰিটো শিকিলোঁ অংকটো নুবুজিলে ভালকৈ চাবা বাৰে বাৰে বুজিবা বাৰে বাৰে চেষ্টা কৰিবা বুজিবলৈ তেতিয়া সহজ পাবা